नमस्कार बंधु सकल, मैं आज आपको मोर क्लास टॉप टीचिंग स्पोकन इंग्लिश जुगे एट मैं मोटिवेशनल क्लास आगे विचार क्लास टू विषय बस्तु एने ह्यूमन बीइंग आम ह्यूमन बीइंग मैं एने मानवजात जी मानवजात कथा क्या है और मानवजात हिसाब से मानव हिसाब से आम समाज दूटा नाम पाँ आम समाज कि पा दुटा नाम एटा होल जन्मर परा हुआ जितु पितृमाति दिया नाम हेतु आरो एटा मोर कर्मय दिया समाजर जितु उपस्थिति समाजर सामाजिक हिसाबे मानुह हिसाबे आरो एटा नाम गतिके एई जितु नाम आमी परापक्षत केतियाबा केतियाबा दुटा नामर भितर जितु पितृमाति दिया जितु नाम होय हेतु तो सबे जाने हेतु एटा नाम हे नामेरे मता होय एजन मानुहक किन्तु जेतिया आमी बेलेग एटा नाम अर्जन करिबलगिया होय हे नामटो केनेकुवा होले भाल लागे निश्चय सबरे खूब बढ़िया भाल डाक्टर इंजीनियर बा मास्टर एक बारे किंबा मिस्त्री मेकानिक एनेक टाइप एक बारे कम दामी हम जी दुकानी एने भल लगे किंतु एक बारे जो लास्ट फल एक बारे निम्नगामी हो जाओ बेयर फल गुस जाओ तेतिहले निश्चय भल नालागिबो गतिके जि सकल मानुहे भाबे जे मोर एटा नामर मोर प्रकृत पितृमाते दिया नामटोर पिसत मोर एटा नामर दरकार हे सकलर बाबे आजि मोर आलोचनाटो लै आइछु जे मोर एटा भाल नाम हब लागे एटा भाल नाम कमाबो लागे बा एटा मोर मुख बेलेग एटा मानुहे बा मानुहे मुख बेलेग एटा नामेरे मातक माने एनेकुवा एटा नाम मुख लागे जितु नाम नेकि मोर मरार पिसतो एइ पृथिवीत थाकि जाबो বা সেই নামটো এনেকুৱা হ'ব লাগিব নামৰ মানে কাম একচুৱেলি হ'ব লাগিব কাম আৰু সেই নামটো পাবলৈ আমি কাম কৰিব লাগিব কাম এনেকুৱা হ'ব লাগিব মই যদি আজি এজন শিক্ষক হওঁ মই যদি আজি এজন শিক্ষক হওঁ সেই শিক্ষকৰ যিটো ধৰ্ম শিক্ষকৰ যিটো কৰ্ম শিক্ষকৰ যিটো ৰুল ৰেগুলেশ্যন যিটো নীতি নিয়ম সেইটো মই পালন কৰি যাব লাগিব আৰু সেই শিক্ষক হ'বলৈ হ'লে মই কি কৰিব লাগিব সেই কথাহে মই ক'বলৈ যাম প্ৰথমতে মই ভাবিম যে মই এজন শিক্ষক হ'ম কথা ঠিকেই কিন্তু শিক্ষক এজন হ'বলৈ হ'লে মই কি কৰিব লাগিব মই শিক্ষক হ'বলৈ হ'লে মই শিক্ষা দান দিব লাগিব শিক্ষা দান দিবলৈ হ'লে মই আগতে বস্তু অৰ্জন কৰিব লাগিব দান সেইজনেই দিব পাৰে সেইজনেই দান কৰিব পাৰে যাৰ লগত জমা আছে যাৰ লগত জমা নাই তেওঁ দান কৰিব নোৱাৰে গতিকে মই আল্টিমেটলি কথাটো এইটোৱে ক'ব বিচাৰিছোঁ এজন শিক্ষক বা এজন ডাক্তৰ বা এজন ইঞ্জিনিয়াৰ কিবা এটা হ'বলৈ হ'লে কি কৰিব লাগিব আমি আগতে প্ৰথমতে অত্যন্ত অধ্যৱসায় কৰিব লাগিব অধ্যৱসায়ৰ ফলতেই মানুহ কিবা এটা নহয় কিবা এটা হ'ব পাৰে গতিকে বিষয়টো হ'ল এনেকুৱা ফাৰ্ষ্ট মোৰ যিটো ডেজিগনেশ্যন হ'ব মোৰ যিটো নাম হ'ব সেইটো কাৰণে মই কি কৰিব লাগিব ৱৰ্ক হাৰ্ড হাৰ্ডৱৰ্ক কৰিব লাগিব হাৰ্ডৱৰ্ক কৰিব লাগিব মানে কি একেবাৰে অতি কমেও তিনিটা বছৰ 8, 9, 10 ক'বলৈ গ'লে তিনিটা বছৰ যদি আমি অত্যন্ত চেষ্টা কৰোঁ এটা কথা আছে যে এই তিনিটা বছৰ পূৰা চেষ্টা কৰাৰ লগে লগে বা চেষ্টা অত্যন্ত পৰিশ্ৰম কৰিলে কি হ'ব কথা এটা কয় এনেকৈ যে দাড়ি অহাৰ আগে আগে গাড়ী আহি যাব দাড়ি অহাৰ আগে আগে গাড়ী আহি যাব আৰু কাৰোবাৰ পতি হোৱাৰ আগে আগে কোটিপতি হৈ যাব কেতিয়াবা আমি এনেকুৱা কথা শুনিবলৈ পাওঁ কথাটো এনেকুৱা যে আমি এই তিনিটা বছৰ যদি 8, 9, 10 এই তিনিটা বছৰ যদি আমি অত্যন্ত চেষ্টা কৰি মানে তিনিওটা ক্লাছৰ গোটেই কিতাপখিনি ধুনীয়াকৈ পঢ়ি যিমানখিনি প্ৰেক্টিকেল আছে যিমানখিনি মানে থিয়ৰি আছে তো মানে পঢ়িব লগা আছে গোটেইখিনি পঢ়ি হাতে কামে শিকি পৰীক্ষাত যদি আমি ভাল মাৰ্ক লৈ মানে সম্পূৰ্ণ নিজৰ প্ৰচেষ্টাত মানে শিকি নিজৰ প্ৰচেষ্টাত মানে কি মই কথাটো এইটো ক'বলৈ গৈছোঁ যাতে পৰীক্ষাত আমি কোনো বেয়া কি কয় এইটো অসৎ উপায় অৱলম্বন নকৰাকৈ যাতে ভালকৈ আমি গোটেই ছাবজেক্টৰ গোটেই বিষয়বস্তুখিনি শিকি ভালকৈ পঢ়িব পাৰোঁ তেতিয়াহ'লে মোৰ জীৱন সাৰ্থক হ'ব আৰু মই ছাকচেছ হ'ম আৰু যদি মই নীৰৱে কষ্ট কৰোঁ কোনেও নজনাকৈ যদি মই নীৰৱে চুপচাপ কষ্ট সহ্য কৰি কাৰণ এই তিনিওটা বছৰ পঢ়িবলৈ হ'লে মনে মনে বা নিজে নিজে যথেষ্ট কষ্ট সহ্য কৰিব লাগিব আৰু সেই গোটেই কষ্টখিনি যেতিয়া আমি নীৰৱে সহ্য কৰিম তেতিয়াহ'লে মোৰ ৰিজাল্টে তামাম এটা আনন্দ উল্লাসৰ সৃষ্টি কৰিব আৰু যদি মই কষ্টখিনি মানে মানে হেৰি কৰি দিওঁ পূৰা কি কয় এইটো পাব্লিছ কৰি দিওঁ আৰু
জন মানে মানুহৰ মাজত আলোচনা বিচাৰে মই বহুত কষ্ট কৰি আছো পঢ়ি আছো তেতিয়া হলে মোৰ ৰিজাল্টে তেতিয়া হলে হিমান আনন্দ উল্লাহৰ সৃষ্টি নকৰে গতিকে নীৰৱে সহ্য নীৰৱে কষ্ট কৰা আৰু সেই নীৰৱে কৰা কষ্ট সহ্য কৰি যোৱা আৰু কষ্ট কৰি যোৱা অত্যন্ত চেষ্টা কৰি যোৱা তোমাৰ ৰিজাল্টে এদিন তোমাক মানে আচৰিত ধৰণৰ এটা আনন্দ উল্লাহৰ সৃষ্টি কৰিব গতিকে মই এই যে নিজৰ এটা নাম কামাবৰ কাৰণে মই যিখিনি কথা ক'লোঁ মোর নামত এজন মাষ্টৰ হোক ডাক্তৰ হোক ইঞ্জিনিয়াৰ এনেকুৱা এটা নামৰ পিছত যেতিয়া আৰু এটা নাম মই বিচাৰিম মই কামাবলৈ যাম মই চেষ্টা কৰিম তেতিয়াহ'লে মই অত্যন্ত চেষ্টা কৰিব লাগে তাৰপিছত এটাৰ পিছত এটাকৈ ষ্টেপ বাই ষ্টেপ কি হ'ব মানে পথ পথ ওলাই গৈ থাকিব মানে মেট্ৰিক পাছ কৰাৰ পিছত যেতিয়া এজন ল'ৰাই যেতিয়া 90% লৈ বা 99, 95, 96 বা 100% এনেকুৱা মাৰ্ক লৈ পাছ কৰিব তেওঁ নিশ্চয় গৈ এটা ভাল কিবা কলেজত তেওঁক চৰকাৰে নি বা তেওঁ গৈ স্থান পাব তাৰ পৰা তেওঁ লাহে লাহে ক্ৰমান্বয়ে কিছুমান মানুহ চাইণ্টিষ্টো হৈ গৈ আছে একমাত্ৰ পঢ়াৰ মাধ্যমতে হৈ গৈছে গতিকে মই ছাত্ৰ ছাত্ৰীসকলক মোৰ আজিৰ এই ক্লাছ যোগে এটাই অনুৰোধ জনাব বিচাৰোঁ যাতে মই পাৰোঁ মই পঢ়িব পাৰিম আৰু মই পাৰোঁ এইবুলি লৈ নিজৰ মনত মনটোক মজবুত কৰি লৈ পঢ়াত লাগক যাতে মোৰ চুপচাপ মই কষ্ট কৰি গৈ থাকিম কিন্তু মোৰ ৰিজাল্টেহে হুলস্থুল লগাব এনেকুৱা এটা মনোভাৱ মনত লৈ পঢ়ক তেওঁ নিশ্চয় ছাকচেছ হ'ব ধন্যবাদ।